আমাৰ স্কুলবিলাক মই হাই স্কুলৰ কথাই কৈছো যে হাই স্কুলত যদি সপ্তাহত এদিন কয় বিশেষ শনিবাৰ এটাক ডিবেটিং যদি পাতে এক্সটেম্পো স্পীচ যদি পাতে সৰু সৰু তোমালোকে তোমালোকৰ অভিজ্ঞতা ৰাতিপুৱাৰ পৰা কিনো কৰিছা দুই চাৰিশ বাক্য এটা কোৱাচোন মই দুজন ল'ৰা আনিলো তোমালোকে ডাইলগ কোৱা তুমি পুলিচৰ ৰোল কৰা তুমি সুৰৰ ৰোল কৰা ৰোল প্লেং গতিকে এই যে এনকাৰেজখিনি ইংলিছটো ইমান ইজিকৈ শিকিব পাৰি আচলতে এজ এ মেটাৰ অফ ফেক্ট ইট ইজ নট নন টু দ্য আৱাৰ ইংলিছ টিচাৰ্ছ আমি জানিলো এপ্লাই কৰিব মই যেতিয়া দায়িত্বত আছো দায়িত্বত আছিলো যে ইংলিছ শিকাইছিলো যে কোৰ্চ এটা শেষ হৈ যায় আপোনাৰ স্কুলবিলাক ভিজিট কৰিবলৈ গৈছিল ঠিক আছে আপোনাকতো ইংৰাজী পঢ়োৱা কেনেকে পঢ়াবলৈ শিকাইছিলো আপুনি ইংৰাজী পাঠাটো লওক আগত যেনেকে শিকাইছিল সেই যিটোৰ কাৰণে তেওঁ ইংৰাজী ল'ৰা ছোৱালীয়ে শিকিব পৰা নাই গতিকে আমাৰ শিক্ষকসকলৰ কিছুমান তাৰমানে ছাৰ এটা সমাজত আজিৰ সমাজত এটা এটা চলি থকা এটা প্ৰৱণতা হ'ল যে আমি পটককৈ আমি এনেকৈ কৈ দিওঁ যে ছাত্ৰজন বা ছাত্ৰীজনী বেয়া তেওঁলোকে পঢ়িব নোখোজে বা তেওঁলোকে গাধ আমাৰ মানে বিশেষকৈ আমাৰ আমাৰ নামনি অসমত এইটো খুব চলে যে ল'ৰা ছোৱালীয়ে শিকিব নোৱাৰিলে ছাত্ৰ ছাত্ৰী যদি শিকিব নোৱাৰে আমি গাধ বুলি কওঁ তই গাধ কেতিয়াও নোৱাৰিবি কিন্তু তেনেকুৱা এটা অৱস্থা হয়তো আমাৰ কাম্য কেতিয়াও নহয় আৰু যদি ছাত্ৰ ছাত্ৰীসকলক শিক্ষক শিক্ষয়িত্ৰীসকলে ভালকৈ পঢ়ায় এই যদি সেই গাধ বুলি কোৱা ছাত্ৰ ছাত্ৰীসকলেও হয়তো কেতিয়াবা ভালকৈ পঢ়িব বা লিখিব পাৰিব গতিকে আপোনাৰ কথাখিনিৰ পৰা যিখিনি বুজিলোঁ যে শিক্ষকসকলৰ এটা ডাঙৰ এটা প্ৰভাৱ তেওঁলোকে তেওঁলোকে ডাঙৰ ৰোল এটা তেওঁলোকে প্লে' কৰিব পাৰে কিন্তু তাৰ লগতে ছাৰ আমি পিছৰ পৰ্যায়ত ধৰক আমি প্ৰাথমিক পৰ্যায়ৰ পৰা আৰম্ভ কৰি একদম ক্লাছ টেন বুলি যদি আমি ধৰোঁ পিছৰ পৰ্যায়লৈ আমাৰ ইংৰাজী শিক্ষাৰ ষ্টেপবোৰ্ড নিশ্চিতভাৱে বেলেগ বেলেগ হ'ব আৰু হায়াৰ ষ্টেজত আকৌ ওপৰৰ ষ্টেজ ওপৰৰ যিবোৰ কলেজ লাইফত তাত কেনেকুৱা হ'ব আমি সেইবিলাকো আলোচনাৰ থল আছে আমি সেইবিলাকলৈ পিছলৈ আমি পিছৰ পৰ্যায়ত আমি আলোচনা কৰিম এতিয়া মই যিখিনি কথা আপোনাৰ পৰা বুজিলোঁ সেইটো হ'ল যে বা আমাৰ শ্ৰোতাসকলে যিবোৰ আমাৰ কথাটো শুনি আছে তেওঁলোকে যি বুজিলে বা আমাক চাই আছে তেওঁলোকে যিটো বুজি পালে যে আমি যদি প্ৰপাৰ মেথডলজি ব্যৱহাৰ কৰি পেলাই যদি আমি ইংৰাজী পঢ়াওঁ তেতিয়াহ'লে ইংৰাজী শিকা আৰু শিকোৱা গোটেই ব্যৱস্থাটো খুব সৰল হৈ পৰিব তাৰ লগতে আমি অন্য এটা কথাও আপোনাৰ পৰা গম পালোঁ সেইটো হ'ল যে আমাৰ মাক দেউতাক আমাৰ বন্ধু বান্ধৱ বা আমাৰ শিক্ষক সকলোতো আছেই আমাৰ পৰিৱেশ এইবিলাকৰো এটা ডাঙৰ প্ৰভাৱ আছে আমাৰ ইংৰাজী শিক্ষাৰ গোটেই এই যাত্ৰাত গতিকে আমি এই কথাবোৰ আলোচনা কৰিম কিন্তু তাৰ লগতে আৰু অলপ দকৈ ভাবি চালে চাগে আমাৰ যি চৰকাৰ এখন আছে আমাৰ চৰকাৰৰো চাগে কৰণীয় বহুত কাম আছে আপুনি কি ভাবে চৰকাৰৰ নিৰ্দেশনা এটা থকাটো উচিত তেওঁলোকে যেতিয়া এপইণ্ট কৰে টিচাৰক হয় ইংলিছ টিচাৰ হিচাপে কিন্তু কৰে জেনেৰেলভাৱে এপইণ্টমেণ্ট দিয়ে কিন্তু তেওঁলোকে কি কৰিব লাগিব চৰকাৰৰ বিশেষকৈ এডুকেশ্যন ডিপাৰ্টমেণ্টে যেতিয়া পোষ্ট ভেকেণ্ট থাকে কি কি ছাবজেক্টত কেনেকুৱা পোষ্ট ভেকেণ্ট আছে মই হাই স্কুলৰ কথাই কৈছো যে ইংৰাজীৰ পোষ্ট ভেকেণ্ট আছে তে সেই পোষ্ট যেতিয়া ভেকেণ্ট থাকিব ফিল আপ কৰিব লাগে আমাৰ জেনেৰেলভাৱে এপইণ্টমেণ্টটো দি দিয়ে সেইটো নহয় যে চৰকাৰে এটা ব্যৱস্থা ল'ব লাগিব যে যিবিলাকে ইংৰাজী শিক্ষক হ'বলৈ বিচাৰিছে ইংৰাজী শিক্ষক হোৱাৰ আগতে তেওঁ দুবছৰৰ পাঠ্যক্ৰম এটাত প্ৰশিক্ষণ ল'ব লাগিব যেতিয়া তেওঁ প্ৰশিক্ষণ প্ৰাপ্ত হৈ আহিব তেওঁ ইংৰাজী শিকাই খুব নিজে আনন্দ পাব আৰু মানে এডুকেশ্যনত আৰু এটা কথা কি আছে মানে মই কৈছো টিচাৰৰ যেতিয়া নলেজ থাকে নলেজটো যেতিয়া ল'ৰা ছোৱালীক দিয়ে তেওঁ পঢ়াই থকা অৱস্থাত এনজয় কৰে তেওঁ পঢ়াই থকা অৱস্থাত এনজয় কৰে আৰু তেওঁ যেতিয়া ল'ৰা ছোৱালীৰ ফালে চাব শ্ৰেণীকক্ষত সিহঁতৰ মুখবিলাক যেতিয়া মানে হাঁহিমুখ এখন দেখিবলৈ পায় তেতিয়া বুজিব লাগিব যে ছাত্ৰ ছাত্ৰীখিনিও ছাত্ৰখিনি বুজিছে আৰু তেওঁলোকে এনজয় কৰি আছে টিচিং লাৰ্ণিং যিটো প্ৰচেছ টিচাৰে এনজয় কৰক ষ্টুডেণ্টক এনজয় কৰিব লাগিব দেখিব দুয়োপক্ষৰ পৰা যেতিয়া সমানে আপোনাৰ যুদ্ধাৰ হৈ আহিব ল'ৰা ছোৱালী ইংৰাজী যে শিকিব নোৱাৰিব তাৰ কোনো মই আপোনাক মানে চৰকাৰখনৰ কথা সুধিছিলো চৰকাৰখনে আপুনি ক'লে যে তেওঁলোকৰ যদি প্ৰপাৰ কিছুমান চাৰ্কুলাৰ উলিয়ায় বা সেই চাৰ্কুলাৰসমূহে নিশ্চিতভাৱে সহায় কৰিব পাৰে সহায় কৰিব কাৰণ এতিয়া যি ধৰণে আমাৰ শিক্ষকৰ মানে
appointment হৈ আছে তেওঁলোকে বিভিন্ন সাবজেক্টৰ সাবজেক্ট ধৰি দিয়া আপুনি নহয় বুলি কলে যদি সাবজেক্ট ধৰি দিব এটা যেনে কি আমাৰ বিশ্ববিদ্যালয় সমূহত সাবজেক্ট ধৰি দিয়া এটা হৈ থাকে কলেজত থাকে ঠিক একে ধৰণে বিদ্যালয় পৰ্যায়ত বা মহাবিদ্যালয় পৰ্যায়তো যদি শিক্ষকসকলৰ হেইটো ধৰি দিয়া মানে বিষয়টো ধৰি দিয়া থাকে তেতিয়া সকলো অকমান অকমান চেঞ্জ এটা হ'ব তেতিয়া সাবদে ডাইট বিলাকত হয় দুই বছৰৰ প্ৰশিক্ষণ হয় তাত দুখন পেপাৰ থাকে ইংলিছৰ হয় আমার কেকে হ্যান্ডিং ইউনিভার্সিটিও আছে ডিএলএড কোর্সত প্রফিসিয়েন্সি ইন ইংলিশ আউটিশিং অফ ইংলিশ এই কথাখিনি যেতিয়া লার্নারে বা ডিএলএড স্টুডেন্টস খিনি যেতিয়া খুব ভালদরে হৃদয়ঙ্গম করে সেখানে শিকার পিছত শ্রেণীকক্ষ যেতিয়া যাব সেই কথাখিনি শিকার পিছত যেতিয়া তেওঁ আকো চেষ্টা করে তেওঁ নলেজটো আকো মানে ইম্প্রুভ করব দেখিব তেওঁ ভাল শিক্ষক হবলৈ পারিছে আর লড়া ছলীকে তেওঁ সুন্দরকে শিকাবলৈ পারিছে স্যার আপনার খুব এই কথাবোৰ খুব বহুমূলীয়া কারণ আপুনি মই ভবা নিচিনাকৈ আজি সাগৰ অসমৰ বিভিন্ন জায়গাত বিভিন্ন ঠাইত এনেকুৱা ধৰণৰ চিন্তা চৰ্চা কিছুমান হৈ আছে কিছুমান খুব সমাজখনক ভাল পোৱা মানুহে নিশ্চিতভাৱে এনেকুৱা ধৰণৰ চিন্তা চৰ্চা কৰিছে কিন্তু আমি যিটো দেখিছোঁ যোৱা 10 বছৰ বা 15 বছৰত আমি তেনেকুৱা কোনো ফলপ্ৰসূ আমি কোনো উপায় আমি বিচাৰি পোৱা নাই লগতে আমি দেখিছোঁ যে বিশেষকৈ ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ যিটো এটা কাঠফুলাৰ নিচিনাকৈ বাঢ়ি অহা এটা ঢৌ গতিকে এই সেইটোৱেও কিমান ধৰণে আমাক উপকৃত বা নাজানো কেনেকুৱা ধৰণৰ তাৰ প্ৰভাৱ আমাৰ সমাজত পৰিছে কিন্তু তথাপি এটা কথা কওঁ সেইটোৱে আমাৰ ইংৰাজী মাধ্যমৰ অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহৰ কিন্তু এটা হেয় জ্ঞান কৰাৰ নিচিনা এটা কথা আহি পৰিছে মই সেইটো কাৰণেই সুধিছিলোঁ আপোনাক যে গভৰ্ণমেণ্টৰ বা আমাৰ চৰকাৰখনৰ কৰণীয় কি আছে এইটো বিষয়ত গতিকে সেইটো আমি পিছত আলোচনা কৰিম এই বিষয়টো এটা খুব গুৰুত্বপূৰ্ণ কথা আৰু এইটো খুব বহুত ডাঙৰ বিষয়বস্তু এটা এইটো আমি পিছলৈ আলোচনা কৰিম আপুনি যদি মোৰ মনত আছে আপোনাৰ লগত আমি এনেও কেতিয়াবা ইয়াৰ বাহিৰতো আমি আপোনাৰ লগত বহুত আপোনাৰ পৰামৰ্শ লওঁ বিশেষকৈ ইংৰাজী শিক্ষা বিষয়ে আপোনাৰ যিহেতু নিজৰ বেকগ্ৰাউণ্ডটোৱে ইংৰাজী গতিকে আপোনাৰ পৰা আমি বহুত পৰামৰ্শ আমি পাইছোঁ আপোনাৰ এটা কথা মোৰ মনত আছে যে ছাত্ৰ ছাত্ৰীৰ আই কিউ লেভেলৰ কথা আপুনি কৈছিলে আই কিউ লেভেলত এনেকুৱা হয় নেকি আজি চাব আমাৰ কিছুমান ল'ৰা ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী বুলি ক'লে ভয় লাগে কিন্তু আপুনি অকণমান আগতে আমাক কৈছে আৰু আপোনাৰ বাৰে বাৰে কয় যে ইংৰাজী শিকাটো খুব এটা এনজয় কৰিব পাৰিব লাগে এইটো ভয় খাবলগীয়া কোনো কাৰণ নাই প্ৰপাৰ মেথডত যদি আমি পঢ়া শুনা কৰোঁ বা আমাক শিকা শিকাওঁ তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ইংৰাজীটো কেতিয়াও ভয়ৰ কাৰণ হ'ব নোৱাৰে কিন্তু তাৰ লগত আপুনি আই কিউ লেভেলৰ কথা এটা কৈছিলে আপুনি অলপমান ক'ব নেকি বাৰু সেইটোৰ ওপৰত আই কিউ ইণ্টেলিজেণ্ট কোচিয়েণ্ট হয় এইটো আপোনাৰ এডুকেশ্যন চাইক'লজিৰ পাৰ্ট এটা হয় যে পঢ়িছিলোঁ এজন চাইক'লজিষ্টে কৈছে যিবিলাকৰ আই কিউ হয় 115ৰ তলত তেওঁ প্ৰপাৰলি যিকোনো ফৰেন লেংগুৱেজ শিকিব নোৱাৰে নোৱাৰে প্ৰপাৰলি শিকিব নোৱাৰে শিকিব পাৰে হয় স্যার কিমান বুলি ক'লে 150 115 তলত যদি তেওঁৰ আই কিউ থাকে আমি ভবাৰ নিচিনাকৈ তেওঁ ইংৰাজী বা যিকোনো ফ্ৰান্স লেংগুৱেজে হওক জাৰ্মানী লেংগুৱেজে হওক বা আপোনাৰ ৰুছ ভাষাই হওক সিমানকে শিকিব নোৱাৰে কিন্তু শিকে ঠেকাৰ কাম চলাব পৰাৰ কাৰণে ধুনীয়াকৈ শিকি যায় এতিয়া আপুনি চাবচোন দেই যিখিনি মেট্ৰিকৰ থাৰ্ড ডিভিজনৰ ষ্টুডেণ্ট কিছুমান ষ্টুডেণ্ট আপুনি পাব মেট্ৰিকতে হওক হায়াৰ ছেকেণ্ডেৰীতে হওক সি ইংৰাজীত গ্ৰেছ লৈ লৈ কিন্তু গৈ আছে সি গ্ৰেছ লৈ লৈ গৈ আছে সি কিছু শিকিছে নিশিকা নহয় সি কিছু শিকিছে কাৰণে আপোনাৰ 5ৰ পৰা 6 7 8 9 10 হায়াৰ মেট্ৰিক দিলে হায়াৰ ছেকেণ্ডেৰী গ'ল ডিগ্ৰী পাছ কৰিলে কিন্তু দেখিব গ্ৰেছ মাৰ্ক 2-3 পাই আছে তাৰমানে আমি তেতিয়া বুজিম এওঁৰ আই কিউটো 115ৰ তলত যিবিলাকৰ আই কিউ 115ৰ তলত মই কোৱা কথা নহয় দেই কিতাপ এখনত পঢ়িছিলোঁ টিচিং মই ইংলিছৰ মেথড এখনত তাতে এজন চাইক'লজিষ্টে লিখা কথাখিনি মই আপোনাক কৈছোঁ গতিকে আই কিউটোৰ লগত কিছু তাৰ মিল আছে স্যার এটা কথা মই আমাৰ বিষয়বস্তুৰ লগত ইমান প্ৰত্যক্ষভাৱে ইয়াৰ লগত জড়িত নহয় মই অন্য এটা কথা আপোনাক মনত অহাৰ কাৰণে মই ক'ব খুজিছোঁ সুধিব খুজিছোঁ যে আমাৰ যেনে সাধাৰণতে ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ কথা যদি আমি ভাবোঁ তেতিয়াহ'লে আমাৰ ছাত্ৰ ছাত্ৰীসকল সাধাৰণতে 21-22 বছৰ বা তাতকৈ ডাঙৰ হ'ব হয় সাধাৰণতে তেনেকুৱাই হয় যিহেতু অপেন ডিষ্টেঞ্চ হয় আমাৰ এটা অভিজ্ঞতা হৈছে মাজতে য'ত আমি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত আমাৰ এটা শিক্ষা কেন্দ্ৰ আমাৰ এটা আছে তাতে আমি সেই কেন্দ্ৰত আমাৰ ছাত্ৰ ছাত্ৰীসকল কিছু কেইজনমান জেলৰ কয়দী কেইজনমান আমাৰ ছাত্ৰ ছাত্ৰী তাতে আমি কেইজনমান কয়দীয়ে তাতে আমাৰ বেচেলৰ প্ৰিপেৰেটৰী প্ৰগ্ৰেম কোৰ্চটো তেওঁলোকে লৈছে আমাৰ যিটো ব্ৰিজ কোৰ্চ যিটো
সেই কোর্সটো তেওঁলোকে কৰিছে আৰু ইকুইভেলেন্ট টু হায়াৰ সেকেণ্ডাৰী আৰু সেই কোর্সটো পঢ়াবৰ কাৰণে সুবিধা এটা মই পাইছিলোঁ আজি যোৱা মাহত এতিয়া কথা হ'ল যেতিয়া মই তেওঁলোকক বিপিপিৰ ইংৰাজী পাঠ্যক্ৰমখন পঢ়াব গ'লোঁ তেওঁলোকৰ আগত গৈ মই খুব অবাক হৈছোঁ তাৰমানে কি তেওঁলোকে 21 বছৰ 22 বছৰ বয়সলৈকে তেওঁলোকে পাৰ্টছ অফ স্পীচ বুজি নাপায় তেওঁলোকে ইংৰাজী কোৱা বা লিখা বা পঢ়াটো দূৰৰে কথা তেওঁলোকে পাৰ্টছ অফ স্পীচটোৱেই বুজি নাপায় আমি ধৰক এতিয়া যিখিনি কথা পাতিছোঁ সেইখিনি হ'ল যে আমি প্ৰাথমিক পৰ্যায়ৰ পৰা মহাবিদ্যালয় পৰ্যায়লৈকে আমাৰ যিখিনি যিটো ডেভেলপমেণ্ট হ'ব আমি সেইটো কথা পাতিছোঁ কিন্তু আমাৰ হাতত কেতিয়াবা এনেকুৱা কিছুমান উদাহৰণ থাকে য'ত 21-22 বছৰৰ ল'ৰাজনেও একেধৰণৰ প্ৰব্লেম এটা ফেচ কৰি আছে কিন্তু আমি একো কৰিব নোৱাৰোঁ আপুনি সেইটো সেই চিটুৱেশ্যনটো সেই অৱস্থাটোক আপুনি কেনেকৈ চায় এতিয়া চাওক দেই বা সেই কয়দীজনে যদি আজি পঢ়িব লগা হয় তেওঁ কেনেকৈ পঢ়িব এতিয়া তেনেকুৱা কয়দীজনক পঢ়াবৰ কাৰণে তেওঁক স্পেচিয়েল এডুকেশ্যনৰ প্ৰয়োজন স্পেচিয়েল এডুকেশ্যন হয় মানে ছাৰ এইটো স্পেচিয়েল এডুকেশ্যন মানে তেওঁক কোনখিনিত আমি জোৰ দিম এতিয়া আপুনি ক'লে এতিয়া আখৰ চিনি নাপায় বা লিখিব নাজানে আখৰ চিনি পায় কিন্তু পাৰ্টস অফ স্পীচ যিটো আমাৰ গ্ৰামাৰৰ ইংলিছ গ্ৰামাৰৰ আটাইতকৈ মুখ্য বিষয়বস্তু আমি যেতিয়া মানে হাউ ইংলিছ ষ্টট হাউ ইংলিছ গ্ৰামাৰিষ্টত আমি ডিটেইলছ আলোচনা কৰিম যে ইংৰাজী ব্যাকৰণখন বা গ্ৰামাৰখন শিকাওঁতে সাংঘাটিক মেজিক আছে হয় তাক আমি সাধুকথাৰ ছিষ্টেমতো শিকাব পাৰোঁ মই ক'লো নহয় যে গণ্ডগোলখিনি আৰম্ভণিতে হৈ গ'ল সেইটো কাৰণে আজি এই অৱস্থাত গুৰুত্ব দিয়া নাছিল গুৰুত্ব দিয়া নাছিল আৰু এই যে ছোৱালীজনী কোৱাৰ নিচিনা মুখস্থ কৰি মই লেটাৰ মাৰ্ক পালো 85 বিষয়বস্তু নাজানে কুৱেশ্যন কমন পৰিছে ফটো মানে জেৰক্স কপি বহাই দিছে আচলতে প্ৰেক্টিকেলি মানে তেওঁ নাজানে আমাৰ কথা হ'ল এজন ষ্টুডেণ্টে লেটাৰ মাৰ্ক পোৱা নাই কিন্তু না 60-55 গ্ৰামাৰখন থুলমূলকে কিন্তু জানে সেইজন ল'ৰা সেই মই ইংৰাজী জনা বুলি ক'ব পাৰিম কোনোবা 85% 90% তেওঁ কিন্তু ইংৰাজীত একোৱেই ক'ব নোৱাৰে এতিয়া হোৱাট ইজ ফ্ৰেজ হোৱাট ইজ ইডিয়মছ বহুত ছাত্ৰ ছাত্ৰীয়ে কিন্তু আপোনাৰ ডিফাৰেঞ্চটো নাজানে ডিফাৰেঞ্চ নাজানে গ্ৰুপ ভাৱ কাক কয় প্ৰিপজিচনেল ফ্ৰেজ কাক কয় এনেকুৱা বহু কথা আমাৰ ডিছকাশ্যন গতিকে এই কথাখিনি যেতিয়া টিচাৰেই পঢ়াই মই আগতে কৈছো টিচাৰৰ মেইন ভূমিকা হ'ব কনচেপ্টটো নলেজটো তেওঁ কেনেদৰে ট্ৰেন্সমিট কৰিব শিক্ষকজন এজন মেজিচিয়ানৰ নিচিনা তেওঁ মেজিক শ্ব' কৰি ল'ৰা ছোৱালীক আপোনাৰ কি কৰিব লাগিব নলেজটো আপোনাৰ ট্ৰেন্সমিট কৰিব লাগিব আৰু নলেজ ট্ৰেন্সমিট কৰোঁতে তেওঁ টেকনিক এপ্লাই কৰিব লাগিব এনেকুৱা টেকনিক এপ্লাই কৰিব ল'ৰা ছোৱালীয়ে নাজানে যে এতিয়া মই কিতাপৰ কথা শিকি আছে তাৰপিছত সিহঁতক যদি সোধা হয় হা মই আপোনাক এটা কথা কৈ দিলো দেই মই ঠিক এই অকমান আগতে যে কৈছিলো সাধুকথা যে মই তোমালোকক আজি এটা সাধুকথা ক'ম দে ক্লাছ 4 বা ক্লাছ 3 এখন গাঁও তোমালোকে গাঁও বুজি পোৱা পাওঁ ছাৰ এখন গাঁৱত এজন বুঢ়া মানুহ আছিল বুঢ়াজনৰ নাম নাউন সেই বুঢ়াজনৰ 4 বা 5 পুতেক আছিল শিক্ষকে লিখিলে বুঢ়াজনৰ নাম নাউন বুলি লিখি দিলে এই বুঢ়াৰ পুতেক এতিয়া বৰজনৰ নাম হল অমুক এই যে আমাৰ নাউনৰ যিখিনি আপোনাৰ কালেক্টিভ নাউন এক্সট্ৰাক্ট নাউন কাউণ্টেবল নাউন আনকাউণ্টেবল যিবিলাক আছে ধুনীয়াকৈ লিখি দিয়ে গল তাৰপিছত কোৱাচোন গাঁওখনত থকা সেই বুঢ়াজনৰ নাম কি আছিল নাউন সি নাউনৰ বিষয়ে পাব বা পাইছে তুমি কোৱাচোন এই যে শেষৰ ল'ৰাজনৰ নাম কি আছিল তেতিয়াহ'লে ঠিক আছে এয়া প্ৰথম তুমি ক'লা কাউণ্টেবল নাউন মই বুজাই দিয়া চৰিত্ৰটো কেনেকুৱা এই বুঢ়াৰ পুতেকৰ চৰিত্ৰটো কেনেকৈ চোৱাচোন এই যিবিলাক বস্তু ই কি কৰে জানানে সি গণিব পাৰা কৰি দিয়ে এই তোমালোকে চোৱাচোন ইয়াত কিতাপ কিমান আছে গণতি কৰা ছাৰ 8 তেতিয়া কাউণ্টেবল নাউন তাৰ চৰিত্ৰ সি গণিব পাৰে এই ইয়াৰ চৰিত্ৰ সি গণিব নোৱাৰে যেনে গাখীৰ পানী এইবিলাক গণিব নোৱাৰা কাউণ্টেবল নাম কাউণ্টেবল চৰিত্ৰটো সেই নাম দুটা বুঢ়াৰ প্ৰতি মনত পৰিল নে হয় ছাৰ সি জিন্দগীত পাহৰি নাযায় টেকনিক দিছ ইজ টেকনিক ছাৰ আপুনি খুব সুন্দৰকৈ কৈছে আৰু দৰাচলতে আমি যদি এনেকুৱা এনেকুৱা যদি এনেকুৱাকৈ যদি আপুনি কোৱা ধৰণে যদি আমি আমাৰ এনেকুৱা যে মই আপোনাক অকণমান আগতে ক'লোঁ যে আমাৰ জেলৰ এজন জেলৰ কয়দী এজন আমাৰ ছাত্ৰ তেওঁ যি সমস্যা আজি মানে ফেচ কৰি আছে সেইটো চাগে আপুনি কোৱা ধৰণে যদি আমি শিকাওঁ তেতিয়া হয়তো আমি ফলপ্ৰসূ এটা আমি ৰিজাল্ট এটা আমি পাম তেওঁ হয়তো মানে এতিয়া তেওঁৰ ব্ৰেইন ম্যাচিউৰ্ড হৈছে হয়
খুনটাকে বুঝি সুন্দরকে বুঝি পাব আপনা অতি বহুত ধন্যবাদ স্যার আপনি এনেকে এটা আমাক রাস্তা দেখাই দিয়া কারণে তার লগতে স্যার আমি আৰু এটা কথা মোৰ আৰু এটা মোৰ মনলৈ আহিছে সাগে এটো কৃষ্ণকান্ত খুন্দুকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে খুব এটা ডাঙৰ কামেই কৰা বুলি কম কাৰণ তেওঁলোকে আমাৰ যি টেট শিক্ষকসকল আছে টেট পাছ কৰা শিক্ষকসকল তেওঁলোকক আমাৰ আমাৰ যি বিশ্ববিদ্যালয়ৰে ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন পাঠ্যক্ৰমটো আমি আগবঢ়াই আহিছে আৰু এই পাঠ্যক্ৰমটো পঢ়াৰ পিছত আমাৰ আমি জনামতে এতিয়ালৈকে বহুতখিনি শিক্ষক যি নতুনকৈ টেটত জইন কৰিছে তেওঁলোকে বহুতখিনি উপকৃত হৈছে এতিয়া ছাৰ কথা হ'ল এই যিটো তাত আপুনি মোৰ মনত আছে আপুনি কিছু সময় আগতে আপুনি কৈছিলে যে তাত প্ৰফিচিয়েঞ্চি ইংলিছ আৰু আপোনাৰ টিচিং অফ ইংলিছৰ দুখন পাঠ্যক্ৰম আছে আৰু সেই পাঠ্যক্ৰম দুখন পঢ়ি বিশেষকৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলে যিবিলাকে টেট কৰি আছে বা কৰি মানে তেওঁলোকে পাছ কৰিলে তেওঁলোকে ভালেখিনি উপকৃত হৈছে এতিয়া ছাৰ মোৰ মনলৈ এটা প্ৰশ্ন আহিছে সেইটো হ'ল যে আজিৰ আমাৰ ধৰক এইটো বিশ্ববিদ্যালয়ৰ পাঠ্যক্ৰম হিচাপত টেটৰ পাছ কৰা বা কোৱালিফাই কৰা ছাত্ৰ ছাত্ৰীসকল আহি যিবিলাকে শিক্ষক হ'ব খোজে তেওঁলোকে আহি পাঠ্যক্ৰমটো কৰিলে ঠিকেই কিন্তু অন্য যিবোৰ আনট্ৰেইনড আমাৰ টিচাৰ্ছ আছে তেওঁলোকে ইয়াৰ পৰা অনুপ্ৰাণিত বা তেওঁলোকে ইয়াৰ পৰা উপকৃত নহ'বনে আপুনি যদি হ'ব লাগে আপুনি কেনেকৈ আপুনি কিভাবে তাৰমানে এনেকুৱা ধৰণৰ কোৰ্ছ আমি আমাৰ যিবিলাক ট্ৰেইন নহয় ছাত্ৰ ছাত্ৰীসকলক আমি এই ধৰণৰ আমি পঢ়াব নোৱাৰোঁ নেকি যিখিনি টিচাৰ ট্ৰেইন আপ নহয় হয় আচ্ছা আমাৰ যিটো ৰাইট টু এডুকেশ্যন এক্ট 2009 হয় আগতে 15 চনলৈকে আছে এইটো এক্সটেণ্ড কৰি 2015 কৰিলে এইখিনিতো শিকিবই যিখিনি আনট্ৰেইন টিচাৰ আছে বা টিচাৰ হোৱাই নাই 15,000 আছে দেই সেইখিনিতে মানে ডেপুটেশ্যনত আহিব নৱেম্বৰ ডিচেম্বৰ মানত এংগেজ হৈ যাবগৈ তেতিয়া অসমত আনট্ৰেইন টিচাৰ নাথাকে কিন্তু যিবিলাকে ইংলিছ টিচাৰ হ'ব বিচাৰে বা টিচাৰ হ'ব বিচাৰে এলিমেণ্টাৰী লেভেলত বা ছেকেণ্ডাৰী লেভেলত টিচাৰ হ'বলৈ বিচাৰে সেই কেণ্ডিডেটবিলাকে অসম চৰকাৰৰ অধীনত এছএটিৰ জৰিয়তে ডাইটবিলাকত 2 বছৰৰ প্ৰশিক্ষণ হয় আৰু তেওঁলোকে পোনপটীয়াকে এডমিশ্যন ল'ব নোৱাৰে মিনিমাম 50% হায়াৰ ছেকেণ্ডেৰীত থাকিব লাগিব ৰেষ্টটো কিন্তু আপোনাৰ হায়াৰ ছেকেণ্ডেৰীৰ কোৰ্ছ কিন্তু বহুত আপোনাৰ গ্ৰেজুৱেট আৰু মাষ্টাৰ ডিগ্ৰীও আছে তে এণ্ট্ৰেঞ্চটো পাছ কৰাৰ পিছত তেওঁ ডাইটত প্ৰশিক্ষণ ল'বৰ কাৰণে এটা সুবিধা পায় আৰু সেই ডাইটত আমাৰ যিবিলাক ফেকালিটি আছে ইংৰাজী পঢ়োৱা তেওঁলোকে সুন্দৰকৈ শিকায় আৰু বহু কথা শিকি আহে